পুনৰ বৃদ্ধি পালে পেট্রোল ডিজেলৰ মূল্য আজি গুৱাহাটী পেট্রোলৰ মূল্য 103 টকা 59 পইচালে বৃদ্ধি পাইছে গুৱাহাটী ডিজেলৰ মূল্য 89 টকা 43 পইচা অসমৰ কিবা কোনো জিলাত বাহিল পেট্রোলৰ মূল্য দেওবাৰৰ দিনটো পেট্রোলৰ দাম 105 টকাৰ ঘৰ অতিক্ৰম কৰিছে বিপৰীতে ডিজেলৰ মূল্য অতিক্ৰম কৰিছে 91 ঘৰ পুনৰ কৈছো যেহেতু পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি পাইছে সেনচুৰি কোবাইছে পেট্রোলৰ মূল্য 103 টকা 59 পইচা আজি গুৱাহাটীত হৈছে গুৱাহাটী ডিজেলৰ মূল্য হৈছে 89 টকা 43 পইচা অসমৰ কেবাখনো জিলাৰ পেট্রোলৰ মূল্য বাঢ়িছে আৰু যেহেতু ইতিমধ্যে দেখিবলৈ পোৱা গৈছিলে যে ঢকুৱাখানাত সৰ্বাধিক বাঢ়িছে আৰু আনকি আজিৰ দিনটো যদি দেওবাৰৰ দিনটোৰ কথা কওঁ তেতিয়াহ'লে 105 টকাৰ ঘৰ অতিক্ৰম কৰিছে ডিজেলৰ দামে অতিক্ৰম কৰিছে 91 ঘৰ আমাৰ সাংবাদিক আছে বিভিন্ন ঠাইত আমি জনাই যাম যে আজি কিমান বাঢ়িছে আমি গুৱাহাটীৰ কথা ইতিমধ্যে কৈছোঁ গুৱাহাটীটো বৃদ্ধি পাইছে অসমৰ কেবাখনো জিলাত পেট্রোলৰ মূল্য বৃদ্ধি পাইছে সৰ্বাধিক ঢকুৱাখানাত হৈছিল আৰু আজি দেওবাৰৰ দিনটোত 105 টকাৰ ঘৰ অতিক্ৰম কৰিছে পেট্রোলৰ মূল্য ডিজেলৰ দামে অতিক্ৰম কৰিছে 91 ঘৰ মাধমাৰ সৰ্বসাধাৰণ ৰাইজৰ ওপৰত আৰু যিহেতু এফালে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি আনফালে ঘৰুৱা চিলিণ্ডাৰৰ মূল্য বৃদ্ধি এফালে পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি গতিকে কোঙা কৰি তুলিছে সাধাৰণ ৰাইজক তাৰ উপৰিও যিহেতু যদি শাসকীয় পক্ষ কাৰোবাক এই প্ৰশ্ন সোধা হয় যে কিয় মূল্য বৃদ্ধি হৈছে তেতিয়াহ'লে সেই উত্তৰ অতি সাধাৰণভাৱে আহে যে এয়া হৈছে এটা চাৰ্কল আৰু এই চাৰ্কলত এই সমস্যাত মূল্য বৃদ্ধি হয় যিয়ে নহওক উত্তৰ সকলোৰে আছে কিন্তু সমস্যা সমাধানৰ কোনো ধৰণৰ পথ ওলোৱা নাই যাৰ ফলত জুৰুলা হৈ পৰিছে সাধাৰণ ৰাইজ আমি পুনৰ এবাৰ পেট্রোল ডিজেলৰ প্ৰসংগলৈ আহিছোঁ অসমৰ কেবাখনো জিলা যিহেতু পেট্রোলৰ মূল্য বৃদ্ধি পাইছে চেঞ্চুৰি কোবাইছে এশৰ ঘৰ অতিক্ৰম কৰিছে গুৱাহাটীত আজিৰ দিনটোত 105 টকা ঠিক তেনেধৰণে 91 টকা ডিজেলৰ মূল্য গতিকে দেওবাৰৰ দিনটোৰ কথা যদি আমি কওঁ তেতিয়াহ'লে এনেধৰণে বৃদ্ধি পাইছে দেওবাৰৰ দিনটোত ক্ষমা কৰিব গুৱাহাটীত আজি 103 টকা 59 পইচা হৈছে গুৱাহাটী ডিজেলৰ মূল্য হৈছে 89 টকা 43 পইচা কত কেনেধৰণে মূল্য বৃদ্ধি পাইছে কত কিমান পেট্রোলৰ মূল্য বৃদ্ধি পাইছে কত কিমান ডিজেলৰ মূল্য বৃদ্ধি পাইছে সকলো জানিম আমি আমাৰ সাংবাদিকসকল আছে আমাৰ সৈতে সংযুক্ত হৈছে গতিকে সঞ্জীৱ লাহনে লক্ষীমপুৰৰ পৰা জনাব বলেন ভট্টাচাৰ্যই জনাব গুৱাহাটীৰ কথা গতিকে আমি প্ৰত্যেকগৰাকী সাংবাদিকৰ ওচৰলৈ যাম আৰু পুনৰ আমি জনাওঁ যে ৰাইজে কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আজি কিবা দিনো ধৰি যিহেতু এনেধৰণে বৃদ্ধি পাইছে পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি পাইছে প্ৰায় প্ৰতিদিনে বৃদ্ধি পাইছে বৃদ্ধি পাইছে বুলি ক'লে ভুল কোৱা নহ'ব আজিৰ দিনটোত অৰ্থাৎ দেওবাৰৰ দিনটোত আমি কৈ আছোঁ যে গুৱাহাটীত 103 টকা 59 পইচা ঠিক তেনেধৰণে বিভিন্ন ঠাইত বাঢ়িছে ঢকুৱাখনাত সৰ্বাধিক বৃদ্ধি পাইছিল গতিকে ৰাইজে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু এক প্ৰকাৰ ক'ব পাৰি যে গোটেই বিষয়টো সহজভাৱে কোনেও ল'ব বিচৰা নাই কাৰণ দেখিবলৈ পোৱা গৈছে যে অত্যাধিক মূল্য বৃদ্ধি হৈছে প্ৰতিটো সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে গতিকে যি সংকট আহি পৰিছে তাৰ উত্তৰ হিচাপে যদি সোধা যায় তেতিয়াহ'লে অতি সাধাৰণভাৱে দিয়ে যি কি নহওক কিন্তু সৰ্বসাধাৰণ ৰাইজে ভুগিবলগীয়া হয় প্ৰতিটো ক্ষেত্ৰতে সৰ্বসাধাৰণ ৰাইজে ভুগিবলগীয়া হয় গতিকে আজিৰ দিনটোতো আমি পেট্রোল ডিজেলৰ মূল্য প্ৰসংগত আমি জানিম ৰাইজৰ প্ৰতিক্ৰিয়াও জানিম কিন্তু প্ৰথমতে আমি জানি ল'ম যে ক'ত কিমান বৃদ্ধি পাইছে আজি দেওবাৰ গতিকে আজি দেওবাৰৰ দিনটোত ক'ত কিমান অতিক্ৰম কৰিছে সেই সন্দৰ্ভত আমি প্ৰথমতে জানি ল'ম এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ লক্ষীমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে তাৰপিছতে আমি সংযুক্ত হ'ম বলেনৰ সৈতে প্ৰথমতে আমি সঞ্জীৱৰ ওচৰলৈ যাম সঞ্জীৱ কিমান হৈছে আজিৰ দিনটো পেট্ৰল ডিজেলৰ মূল্য পাপৰি মই প্ৰথমে আমাৰ দৰ্শকসকলক লখিমপুৰৰ পেট্ৰলৰ মূল্যৰ বিষয়ে ক'ব বিচাৰিছোঁ যে বৰ্তমান মই আছোঁ বিহপুৰীয়া লখিমপুৰ বিহপুৰীয়া এটা পেট্ৰল পাম্পত আৰু বিহপুৰীয়া সেই পেট্ৰল পাম্পটোত পেট্ৰলৰ মূল্য 105 টকা 37 পইচা আৰু ডিজেলৰ মূল্য 91 টকা 8 পইচা পাপৰি আৰু তাৰ বিপৰীতে কিন্তু ঢকুৱাখানাত আমি আমাৰ হাতত থকা খবৰ অনুসৰি ঢকুৱাখানাত 106 টকা অতিক্ৰম কৰিলে ঢকুৱা পেট্ৰলৰ মূল্যই যিহেতু লখিমপুৰ জিলাৰ ভিতৰতে নহয় উজনি অসমৰ ভিতৰত সকলোতকৈ অধিক পেট্ৰলৰ বা ডিজেলৰ মূল্য হয় ঢকুৱাখানাত আৰু ঢকুৱাখানাত আজিৰ দিনটোত 106 টকা অতিক্ৰম কৰিছে আৰু বৰ্তমান মই যিটো ডিপুত উপস্থিত আছোঁ ইয়াত হ'ল পেট্ৰলৰ মূল্য 105 টকা 37 পইচা আৰু ডিজেলৰ মূল্য হ'ল 91 টকা 8 পইচা পাপৰি আপুনি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলে যে সাধাৰণতে এক লিটাৰ পেট্ৰল বা এক লিটাৰ ডিজেল ভৰাই যদি কোনোবাই ব্যক্তিগত বাহন লৈ এতিয়া কৰিবলৈ যোৱাৰ কথা ভাবে তেতিয়াহ'লে এটা কথা ক'ব লাগিব যে তেওঁ নিশ্চয় আৰ্থিকভাৱে স্বচ্ছল বা তেওঁলোকক মাধমাৰ দিয়া হৈছে অতি অত্যাৱশ্যকীয় যাতায়াতৰ কাৰণে যিসকল ইফালে সিফালে গৈছে ইন্ধন খৰচ কৰি তেওঁলোকক আচলতে মাধমাৰ দিয়া হৈছে মোৰ লগত গ্ৰাহক উপস্থিত আছে মই কথা পতাৰ যত্ন কৰিম কি ক'ব পেট্ৰল ভৰাল নে ডিজেল ভৰাল আজি মই পেট্ৰল ভৰালোঁ কালিৰ দিনটোত পেট্ৰল ভৰাইছিলোঁ কালিৰ দিনটোত বিহপুৰীয়াতে আছিলে আপোনাৰ 104 টকা 45 পইচা ছামথিং আজি ভৰালোঁ মই 105 টকা 38 পইচা 36 পইচা কিন্তু আমিবিলাকে ধৰক এতিয়া ভাড়া গাড়ী আমাৰ নিজৰ যদি আমিতো ধৰক ফাইনেন্স আছে কিবা আছে এনেকৈ যদি পেট্ৰলৰ দামটো বৃদ্ধি হৈ গৈ থাকে ইয়াতে এটা লক্ষণীয় হয় কি
আগতে আমি লক্ষীমপুৰলৈ যিটো ৰেটত গৈছিলোঁ যিমানটো পইচা লৈছিলোঁ এতিয়া গ্ৰাহকসকলে বা আমাৰ কাষ্টমাৰবিলাকে সেই ৰেটটো একেটাই দিবলৈ বিচাৰে মানে গাড়ীৰ যিসকল পেছেঞ্জাৰ আছে তেওঁলোকে ভাড়া দিবলৈ মন নকৰে মন নকৰে তাৰ ফলত আমাৰতো অলপ প্ৰব্লেম হয় কাৰণ যদি এনেকৈ হুৰা হুৰে বাঢ়ি গৈয়েই থাকে তেতিয়াহ'লে আমাৰ গাড়ীবিলাক নিশ্চয় এদিন ধুই পেলাই উঠাই থৈ দিব লাগিব নিশ্চয় ওপৰত নিশ্চয় বাপৰে সকলোৰে একে গতি হ'ব যেন লাগিছে গাড়ীবিলাক হয়তো বা ব্যক্তিগত যিবোৰ বাহন আছে সেই বাহনসমূহ এটা সময়ত চলোৱাটো অতি টান হৈ পৰিব মধ্যবিত্ত শ্ৰেণীৰ লোকৰ কাৰণে তাৰ উপৰিও ৰন্ধন গেছৰো মূল্য বৃদ্ধি হৈছে অত্যাৱশ্যকীয় যিখিনি খাদ্য সামগ্ৰী আছে তাৰো মূল্য বৃদ্ধি হৈছে সেই সম্পৰ্কে কি ক'ব ৰন্ধন গেছৰ মূল্য হৈয়ে আছে এতিয়া চৰকাৰৰ মতেতো আমিবিলাক ধৰক স্বচ্ছল বুলিয়েই চবেই ভাবিছে গাড়ী থকা মানুহ সদায় স্বচ্ছল বুলি ভাবে কিন্তু গাড়ীখন থাকিলেতো স্বচ্ছল নহয় কাৰণ গাড়ীখন আমাৰ চাকৰি বাকৰি নাইকিয়া মানুহ আমাৰ এইবিলাক ফাইনেন্সত লোৱা গাড়ী আমাৰতো চব দিশ চাব লাগিব মাজতে ক'ভিড হৈ গৈছে ক'ভিডেও আমাক জুৰুলা কৰি থৈ গৈছে তাৰ মাজত যদি এনেকৈ বাঢ়িয়েই থাকে দাম আমাৰ নিচিনা মানুহ খাটি খোৱা মানুহ আচলতে প্ৰকৃততে দিগদাৰ হয় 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 বাপৰে আৰু আছে গ্ৰাহক মই কথা পতাৰ যত্ন কৰিম মই আছোঁ বৰ্তমান লখিমপুৰ জিলাৰ এটা পেট্ৰল পাম্পত উপস্থিত আছোঁ আৰু এই পেট্ৰল পাম্পটোত আজিৰ দিনটোত পেট্ৰলৰ মূল্য 105.36 টকা আৰু ঠিক সেই অনুপাতে ডিজেলৰ মূল্য হ'লে 91.08 টকা গ্ৰাহক আছে মই কথা পতাৰ যত্ন কৰিম পাপৰি এইটো কথা ক'ব লাগিব আজিৰ দিনটোত 1 লিটাৰ পেট্ৰল যদি কোনোবাই ভৰাবলৈ আহিছে তেতিয়াহ'লে কিন্তু এক প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বুলি ক'ব লাগিব মই আপোনাৰ ওচৰলৈ আহিছোঁ দাদা পেট্ৰল ভৰাবনে ডিজেল ভৰাব দাম গম পাইছোঁ কি ক'ব সেইটো চৰকাৰৰ এয়াই অনুৰোধ আমাৰ মানে কি বাইক চলোৱা মানুহৰ কাৰণে আমাৰ মানে অসুবিধা হৈছে সেইকাৰণে আমাক দামটো কমাই দিব লাগে হয় সকলোৱে অনুৰোধ জনাইছে দামটো কমাই দিব লাগে আচলতে চৰকাৰৰ হাতত এইটো চৰকাৰৰ পক্ষে সম্ভৱ হয় নে নহয় সেইটো আমি নাজানো এইটো চৰকাৰৰ সেই বিশেষজ্ঞ যিসকল লোক আছে তেওঁলোকে হয়তো গম পাব কিন্তু সাধাৰণ ৰাইজে বৰ কষ্ট পাইছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ পেট্ৰল ভৰাব চাগে হয় পেট্ৰল ভৰাব কিমান ভৰাব 200 টকা ভৰাম আৰু দাম বেছি কি কৰিব উপায় নাই নহয় 200 টকা ভৰাব মাজে মাজে কৰি চলা মানুহ হয় হয় 200 টকা ভৰাব হয় 200 টকা এতিয়া কিমান পাবনো গম পাইছে দামটো 2 লিটাৰ নাপাওঁ আৰু কি কৰিব উপায় নাইকিয়া হৈছে আমাৰ হয় আৰু এগৰাকী মই মহিলা লগ পাইছোঁ বাইদেউ ঘৰত চাগে ৰন্ধন গেছ আছে আপোনাৰ ৰন্ধন গেছ আমাৰ নাই নিজৰ আগতেতো ইমান বেছি নাছিলে 35 টকা 36 পইচা হৈ গ'ল প্ৰতিদিনে বাঢ়ি আছে এতিয়া এসপ্তাহতে 8-9 বাৰ বাঢ়িলে পেট্ৰলৰ দাম তেনে হাড় ভাঙি দিছে মানে বাইকখন চলাবলৈ যাওঁতে বা ষ্টাৰ্ট দিওঁতে চাগে ভুকু কঁপনি উঠে এতিয়া অফেই কৰিবলগীয়া হয় কি কৰিব উপায় নাই আগতেতো বহুত কমেই আছিলে কিভাবে চৰকাৰে একো কৰিব নোৱাৰে নেকি আমি এনেকৈ আচলতে হতাশাত থাকিম নেকি বা হা সমনীয়া কাঢ়ি থাকিম নেকি কৰিব পাৰে কেলে নোৱাৰে এইটো এটা মানে কি হৈছে ওই কাম কাজবোৰ কৰিবলৈ নিশ্চয় নিশ্চয় সঞ্জীৱ আপুনি প্ৰতিক্ৰিয়া লৈছে ৰাইজৰ খুব সুন্দৰভাৱেৰে যিহেতু আপুনি কথাখিনি তেওঁলোকক সুধিছে তেওঁলোকে উত্তৰো দিছে হয় কথাটো যে আচলতে আমি ৰাইজৰ প্ৰতিক্ৰিয়া এইবাবে লৈছোঁ কাৰণ কুঙা হৈছে ৰাইজ সৰ্বসাধাৰণ ৰাইজ সৰ্বসাধাৰণ জনতা কুঙা হৈ পৰিছে কাৰণ মূল্য বৃদ্ধি প্ৰতিটো ক্ষেত্ৰতে মূল্য বৃদ্ধি হ'বলৈ ধৰিছে সঞ্জীৱ আমি আপোনাক ধন্যবাদ জনাই বলেনৰ ওচৰলৈ যাম গুৱাহাটীতো যিহেতু আজি পেট্ৰলৰ মূল্য 103 টকা চুইছেগৈ গতিকে আমি বলেনে সেই সন্দৰ্ভতো আমাক জনাব বলেন আপুনি এটা পেট্ৰল ডিপুত আছে আজিৰ দিনটোৰ আমি ইতিমধ্যে কৈছোঁ 103 টকা চুইছেগৈ তাত আৰু সংখ্যক লোক হয়তো আছে প্ৰতিক্ৰিয়া আমি জানিম চাওক ধাৰাবাহিক হাৰত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি পাইছে আৰু এই মূল্য আকাশলম্বী আৰু অভাৱনীয় হাৰত বৃদ্ধি পোৱা মূল্যই বিশেষকৈ সৰ্বসাধাৰণ জনতা বা অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত ব্যক্তিৰ মাজত বিশেষভাৱে প্ৰভাৱ পৰিছে আৰু বিশেষকৈ খাদ্য সামগ্ৰী অত্যাৱশ্যক সামগ্ৰীৰ যি মূল্য বৃদ্ধি তাৰ সমান্তৰালকৈ ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে বিশেষকৈ জনতাক কঙা কৰি পেলাইছে সেই দৃশ্য আমি ইতিমধ্যে দেখুৱাইছোঁ কাৰণ শেহতীয়া যদি 10টা দিন চাবলৈ যোৱা হয় তেতিয়াহ'লে প্ৰায় পেট্ৰলৰ ডিজেলৰ মূল্য প্ৰায় 7 টকা বৃদ্ধি পাইছে গতিকে এই ধৰণৰ মূল্য বৃদ্ধিয়ে স্বাভাৱিকতে প্ৰভাৱিত হৈছে জনতাৰ আৰু জনতাৰ খুব সৃষ্টি হৈছে বিজেপি চৰকাৰৰ দিনত পৰিৱৰ্তনৰ আশা কৰা হৈছিলে সেই চৰকাৰৰ দিনত কিমান পৰিৱৰ্তন হ'ল জনতাই স্বচক্ষু দেখিছে আৰু দেখিব পৰা গৈছে যে যিসকল এই মুহূৰ্তত গ্ৰাহক বা যিসকল এই মুহূৰ্তত সাধাৰণ জনতা তেখেতসকলে আচলতে মনৰ ভাৱ কি আমি জানিব বিচাৰিম দাদা আপোনাৰ ওচৰলৈ আহিব চেষ্টা কৰিছোঁ যে সৰ্বসাধাৰণ ৰাইজৰ উল্লেখ কৰিছে যে পেট্ৰল ডিজেলৰ এই মূল্য বৃদ্ধিয়ে বিশেষভাৱে প্ৰভাৱ পেলাইছে হয় আমাৰ ৰাইজে কাম কৰিব লাগিব না হয়
আপোনালোকে যিহেতুকে দিনটো ওলাই আহে বহু মানুহক লগ পায়, বহু আপোনালোকৰ পেছেঞ্জাৰ লগ পায়, সেই পেছেঞ্জাৰসকল বা তেনেকুৱা ব্যক্তিসকলৰ ক্ষোভ কেনেকুৱা পাইছে? মানে মানুহৰ খাইছে সৰ্বসাধাৰণ জনতা। এয়া হৈছে এগৰাকী সাধাৰণ অটো চালক, তেখেতে উল্লেখ কৰিছিল যে নিশ্চয়কৈ তেখেতসকলৰ এই ধৰণৰ খুব ব্যক্ত কৰিছে যে বিভিন্নজন মানুহ লগ পাই দিনৰ ভাগত তেখেতসকলক প্ৰতিদৰে সকলোৱে উল্লেখ কৰে আৰু আমি ক'ব লগা ইয়াতে একো নাই, চৰকাৰে যি কয় তাকে হ'ব, আমি ক'ব লগা নাই। সাধাৰণ জনতাৰ ইয়াত কাম নাই, সাধাৰণ জনতাৰ ইয়াত কাম নাই, এইটোৱে কৈছে। মানে নিৰ্বাচন আহিলে ভোট দিব লাগে সাধাৰণ জনতাই, ভোটো দিবই লাগিব, কাৰণ এইটো নিজৰ কৰ্তব্য। যদি ভোটটো নিদিয়ে তেতিয়া মোক বাহিৰ কৰি দিব, বেৰাৰ পৰা বাহিৰ কৰি দিব, সেইটোতো প্ৰব্লেম আছে। সাধাৰণভাৱে যেতিয়া অট' এখনত উঠিম মই দিবলৈও হয়তো অপৰাগ হৈ পৰিম, গতিকে এটা দুধুৰ মধুৰ পৰিৱেশ যিটো কথা তেওঁ বৰ্ণনা কৰিবলৈ চেষ্টা কৰিছে, বলেন এনে ধৰণৰ এটা সমস্যাই আচলতে সৃষ্টি হৈছে এতিয়া ৰাজ্যত। নিশ্চয়কৈ যিসকল চালক বা যিসকল যাত্ৰীৰ লগত যি সম্পৰ্ক আছিলে সেই সম্পৰ্কৰ ক্ষেত্ৰত কোৱাৰ ঘটনা ক'ৰবাত এতিয়া সমস্যাৰ সৃষ্টি হৈছে, কাৰণ পেট্ৰল ডিজেলৰ সময়ত এই মূল্য বৃদ্ধিৰ ফলস্বৰূপে য'ত আচলতে ভাড়াসমূহ বৃদ্ধি হ'ব লাগিছিলে সেই ভাড়াসমূহ বৃদ্ধি কৰি দিয়া নাই। লখিমপুৰত আজি পেট্ৰলৰ মূল্য কিমান সেয়া জানিলো, সঞ্জীৱ লাহন আছিল, সঞ্জীৱ লাহনে বহু কেইগৰাকী তাত অহা তালৈ অহা পেট্ৰল ল'বলৈ অহা ব্যক্তিৰ মনৰ ভাৱ তেওঁলোকে প্ৰকাশ কৰিছে, তেওঁলোক কিছু প্ৰকাৰে তেওঁলোকে খুব প্ৰকাশ কৰিছে বা এটা দুধুৰ মধুৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যাক যাৰ সন্মুখীন তেওঁলোক হৈছে। এই মুহূৰ্তত অৰূপ আছে আমাৰ সৈতে, অৰূপ আপোনাৰ ওচৰলৈ আহিছোঁ। হয় নিশ্চয়কৈ পাপৰি, দুধনৈত আজিৰ তাৰিখত পেট্ৰলৰ দাম হৈছেগৈ 104.16 টকা আৰু ডিজেলৰ দাম হৈছেগৈ 89.99 টকা, অৰ্থাৎ আজিও বৃদ্ধি পালে পেট্ৰল ডিজেলৰ দাম। আৰু এই পেট্ৰলৰ যি চেঞ্চুৰী কোবালে তাৰ পিছে পিছে কিন্তু ডিজেলৰ গতি কৰিছে, ডিজেলৰ হয়তো দুদিন পিছতে চেঞ্চুৰী কোবাব। আৰু পেট্ৰল ডিজেলৰ এই যি জুটি আচলতে এই জুটিত অতিষ্ঠ হৈ পৰিছে ৰাইজ, হাহাকাৰ লাগিছে ৰাইজৰ মাজত। আৰু এয়া দেখিবলৈ পাইছোঁ মই দুধনৈ যি ভাৰত পেট্ৰলিয়ামৰ যি পেট্ৰল পাম্পটোত মই এতিয়া উপস্থিত আছোঁ, আৰু ইয়াতে যি গ্ৰাহকসকল ইয়ালৈ আহিছে পোনে পোনে মই প্ৰতিক্ৰিয়া ল'বৰ কাৰণে তেখেতসকলৰ পৰা চেষ্টা কৰিম। পেট্ৰলৰ দাম বহুত বাঢ়িছে, কি ক'ব এই ক্ষেত্ৰত? এতিয়াতো জনসাধাৰণৰ চলাই অসুবিধা হৈছে, কাৰণ পেট্ৰল ডিজেল দাম, ৰন্ধন গেছৰ দাম বা খাদ্য সামগ্ৰীৰ দাম যিমান মূল্য বৃদ্ধি হৈছে আমাৰ নিচিনা মধ্যভোগী মানুহে মানে চলাই অসুবিধা হৈছে। গতিকে পেট্ৰলৰ দাম বা ডিজেলৰ দাম, ৰন্ধন গেছৰ দাম কমালে ভাল হয়, এইখিনি মোৰ ক'বলগীয়া। নিশ্চয়কৈ অকল যে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে তেনেকুৱা কথা নহয় পাপৰি, আৰু পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ সমান্তৰালভাৱে যি ৰন্ধন গেছৰ মূল্য বৃদ্ধি সেয়াও বৃদ্ধি হৈছে। আৰু আমি সেয়া দেখিবলৈ পাওঁ যে পেট্ৰল ডিজেলৰ দাম যেতিয়া বৃদ্ধি হয় তেতিয়া কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধি হয়, গতিকে এই পেট্ৰল ডিজেলৰ দামৰ প্ৰভাৱ আচলতে পাকঘৰতো পৰে, আমি সেয়া দেখিবলৈ পাওঁ। কৰ্মচাৰীসকল আছে, তেখেতসকলৰ পৰা জানিব বিচাৰিম, যাব গ্ৰাহক হিচাপে আতে হে তো কিয় বলতে হে বলক বলতে হে কি দাম ইতনা নহীন হোনা চাহিয়ে, দাম বাঢ় ৰহা হ্যা জলদি জলদি, এসে মতলব বাঢ়নে সে হম লোগ কেসে চলেগা, হম লোগ গাড়ি চলানে নহীন সকেগা, আর এই সব বলতে হে, হম লোগ বলতে হে ক্যা করেঙ্গে, দাম তো বাঢ় ৰহা হ্যা সব চিজ কা। গ্ৰাহক আচলতে অতিষ্ঠ হৈ পৰিছে আৰু লোকসকল আছে, তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। মোৰ সতীৰ্থই সেই দৃশ্য দেখুৱাই গৈছে আপোনালোকক, আৰু এয়া হৈছে দুধনৈৰ দৃশ্য। দাদা কি ক'ব, পেট্ৰল ডিজেলৰ দাম দিনক দিনে বাঢ়ি আছে, এয়া আচলতে গ্ৰাহকসকল যদিও মনৰ কথা ব্যক্ত কৰিব পৰা নাই তেখেতসকলে, কিন্তু হাহাকাৰ সকলোতে লাগিছে পাপৰি, কাৰণ এই পেট্ৰল ডিজেলৰ দাম মই পুনৰবাৰ কৈছোঁ যে ইতিমধ্যে 1.04 টকা হৈছে আৰু ডিজেল 89.99 টকা, অৰ্থাৎ দুদিন পিছত ডিজেলো আচলতে চেঞ্চুৰী কোবাবগৈ, আৰু এই ডিজেল পেট্ৰলৰ যি জুটিত আচলতে হাহাকাৰ লাগিছে ৰাইজৰ মাজত। অৰূপ ধন্যবাদ জনাইছোঁ, সঞ্জীৱ লাহন ধন্যবাদ জনাইছোঁ, অৰূপ নাথ, বলেন ভট্টাচাৰ্য, আমি গুৱাহাটী, লখিমপুৰ আৰু গোৱালপাৰা খবৰ জনালোঁ। পৰৱৰ্তী সময়ত আমি
অন্য ঠাইতো কিমান বাঢ়িছে কিমান বৃদ্ধি পাইছে পেট্রোলের মূল্য সেয়া জনাই যাম কিন্তু এটা কথা ঠিক যে এটা সেঞ্চুরি কোবাইছে পেট্রোলের মূল্য গতি এটা সর্বসাধারণ রাইজর মূরত এক রাম টাঙ্গুন বলে কলেও ভুল কোয়া নহব কারণ কেবল পেট্রোল ডিজেল বলে নহয় রন্ধন গ্যাসের সিলিন্ডারের মূল্য বৃদ্ধি পাইছে সমান্তরালভাবে পাচলি বজারত জুই লাগিছে ঠিক তেনেধরণে এটা খাদ্য সামগ্রীর যভাবনীয় হারত মূল্য বৃদ্ধি হয়েছে জুরুলা করে তুলিছে আসলে সর্বসাধারণ রাইজক।